তো স্বাগতম সকলকে মই দিলদার আপুনি চাইছে ষ্টুডিঅ' ৰক্স আসামিজ গাইছ চেনেলৰ যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক গাইছ আজিৰ টপিকটো হৈছে যে ৱেইট লছৰ কাৰণে পুনৰ ৱেইট লছৰ প্ৰসংগ ৰুটি আৰু ৰাইচ গাইছ ৰাইচ আৰু ৰুটি কোনটো বেষ্ট হয় ৱেইট লছ এজ ৱেল এজ আমাৰ নৰ্মেল লাইফটোৰ কাৰণে ৰুটি খোৱাটো বেছি ভাল নে ৰাইচ খোৱাটো বেছি ভাল চ' ৰুটি মানে গাইছ মই পৰঠা বা পুৰি এইবিলাকৰ কথা কোৱা নাই এইবিলাকতো একেবাৰে লিষ্টত নাহেই মানে বিকজ অইলি অইলি আইটেমবিলাক আপুনি যিমান পাৰে আঁতৰত ৰাখিব গাইছ এটা কথা মই আগৰ ভিডিঅ'বোৰত অলৰেডি কৈছোঁ যে আপুনি যদি ৱেইট লছ কৰিব বিচাৰে ফেট লছ কৰিব বিচাৰে তাৰ মেইন পইণ্ট এইটোৱেই যে গাইছ খোৱাটো আপুনি মেইনটেইন কৰিব লাগে আপুনি যদি খোৱা মেইনটেইন কৰিব নোৱাৰে তেতিয়াহ'লে একো মানে যিয়ে নকৰে কিয় কোনো কাম নাই কোনো লাভ নাই গাইছ খোৱা আপোনাৰ মেইনটেইন কৰিব লাগিব খোৱা কম কৰিব লাগিব দেট ইজ দ্য ফাৰ্ষ্ট পইণ্ট চ' আপুনি খোৱা মেইনটেইন কৰক খোৱা মানে খোৱাৰ প্ৰতি যিটো আপোনাৰ আগ্ৰহ যিটো মানে ইচ্ছা সেই বস্তুটো আপুনি একেবাৰে ডাউন কৰি পেলাব লাগিব যদি ৱেইট লছ কৰিব বিচাৰে আদাৰৱাইজ মানে কেতিয়াও নহ'ব মানে মানে হোৱাৰ কোনো চান্স নাই চ' আপুনি খোৱাটো আপুনি এতিয়াও মেইনটেইন কৰক চ' এতিয়া কথালৈ আহিছোঁ গাইছ যে ৰুটি আৰু ৰাইচ এতিয়া মই কিছুমান কথা ক'ম ৰুটিৰ বিষয়ে ৰুটিত কি থাকে একচুৱেলি ৰুটি ক'ৰ পৰা বনোৱা হয় ৰুটি গেহুৰ পৰা হয় চ' ময়দা বা ফ্ল'ৰ হুইট এইবিলাক গেহুৰ পৰা উৎপাদন হোৱা প্ৰডাক্ট আৰু আমাৰ যিটো মানে ৰাইচ আছে হোৱাইট ৰাইচটো হয় চ' ৰুটি কি হয় গাইছ এটা ৰুটি আপুনি যদি এটা নৰ্মেল ৰুটি বনায় নৰ্মেল ৰুটিৰ পৰা আপুনি 100 গ্ৰাম 100 কেলৰি এনাৰ্জি পোৱা যায় বেচিকেলি 100 গ্ৰাম নহয় চৰি 100 কেলৰি এনাৰ্জি পোৱা যায় এটা ৰুটিৰ পৰা আৰু মই কিছুমান ডাটা লিখি আনিছোঁ গাইছ যে 100 কেলৰি এনাৰ্জিৰ পৰা এভাৰেজলি 20 গ্ৰাম আমি কমপ্লেক্স কাৰ্বহাইড্ৰেট পাওঁ এটা ৰুটিৰ পৰা কমপ্লেক্স কাৰ্বহাইড্ৰেট আমাৰ হিউমেন বডিৰ কাৰণে খুবেই দৰকাৰী চ' মই আগৰ ভিডিঅ'বোৰত কৈছোঁ গাইছ যে কমপ্লেক্স কাৰ্বহাইড্ৰেটটো আমাৰ লাগে ৱেইট লছৰ কাৰণে কমপ্লেক্স কাৰ্বহাইড্ৰেট জৰুৰী চ' এটা ৰুটিৰ পৰা 20 গ্ৰাম কমপ্লেক্স কাৰ্বহাইড্ৰেট পোৱা যায় 3.5 গ্ৰাম প্ৰটিন পোৱা যায় এজ ৱেল এজ 2.5 গ্ৰাম ফাইবাৰ ফাইবাৰটো বহুত ইম্পৰ্টেণ্ট হয় আৰু একেবাৰে কম 0.7 গ্ৰাম ফেট পোৱা যায় গাইছ এইটো হৈছে ৰুটিৰ কথা এতিয়া যদি আমি চাউলত আহোঁ যে 1 কাপ চাউল মানে বইল চাউল যদি 1 কাপ চাউলৰ যদি আপুনি কম্পেয়াৰ কৰে 1 কাপ চাউলৰ পৰা আপুনি মানে ভাতটো আৰু 1 কাপ ভাতৰ পৰা আপুনি পাব যে 242 কেলৰি এনাৰ্জি পোৱা যায় চ' ৰুটিত কিমান আছিল 100 কেলৰি এনাৰ্জি যিমান বেছি হ'ব গাইছ সিমানে প্ৰব্লেম আপুনি ৱেইট লছৰ কাৰণে বা আপোনাৰ নৰ্মেল লাইফষ্টাইলটো আপুনি ৱেইটটো এটা কনষ্টেণ্ট ৰাখিবৰ কাৰণে আপুনি সদায় কেলৰি কম ল'ব লাগে কেলৰি ডেফিচিয়েঞ্চি ইজ অলৱেজ বেটাৰ চ' আপুনি কেলৰি ডেফিচিয়েঞ্চিটো প্ৰিফাৰ কৰিব লাগে চাওক ইয়াত ৰাইচত 264 কেলৰি আছে 264 কিন্তু তাৰ মানে এইটো মানে এইটো নেকি যে ৰাইচ খোৱাটো আপোনাৰ কাৰণে বেয়া নহয় মই কৈ আছোঁ পইণ্টবিলাক গাইছ চ' 242 কেলৰি আপুনি এনাৰ্জি পাব তাৰোপৰিও 53 গ্ৰাম চিম্পুল কাৰ্বহাইড্ৰেট গাইছ ৰুটিত কমপ্লেক্স কাৰ্বহাইড্ৰেট আছিলে ইয়াত চিম্পুল কাৰ্বহাইড্ৰেট চিম্পুল কাৰ্বহাইড্ৰেট অতিকৈ বেয়া হয় মানে অফক'ৰ্চ এনাৰ্জি আমি পাম কিন্তু সেই এনাৰ্জিটো ভাল নহয় মানে আমি ইউটিলাইজ কৰাত প্ৰব্লেম হয় এজ ৱেল এজ আপোনাৰ ফেট ষ্ট'ৰেজত প্ৰব্লেম দিয়ে চ' চিম্পুল কাৰ্বহাইড্ৰেটটো ইমান ভাল নহয় কম্পেয়াৰ টু কমপ্লেক্স কাৰ্বহাইড্ৰেট চ' তাৰপৰাও আপুনি প্ৰটিন পাব ৰাইচৰ পৰা 4.43 গ্ৰাম এজ ৱেল এজ ফাইবাৰ আছে 0.7 গ্ৰাম এণ্ড ফেট পোৱা যায় 0.8 গ্ৰাম চ' এইটো আছিলে 1 কাপ ৰাইচ চ' 1 কাপ ৰাইচ আপুনি যদি 2টা চাপাতি লয় তেতিয়া 1টা চাপাতিত 100 কেলৰি 2টা চাপাতিত 100 কেলৰি আৰু 1 কাপ ৰাইচত 262 কেলৰি 262 কেলৰি তথাপিও মানে ৰাইচৰ কেলৰিটো বেছি হয় গাইছ তাৰোপৰিও আৰু এটা কথা যে ৰুটিবিলাকত কি হয় যে এণ্টি অক্সিডেণ্ট ফাইবাৰ ভাইটামিনছ এইবিলাক যথেষ্ট পৰিমাণে ৰিচ থাকে এইবিলাক বেছি থাকে কিন্তু হোৱাইট ৰাইচত সিমান এণ্টি অক্সিডেণ্ট ফাইবাৰ ভাইটামিনবিলাক পোৱাৰ থাকে সিমান মানে গ্ৰেডিয়েণ্টবিলাক বহুত কম থাকে গাইছ তাৰোপৰি বিভিন্ন ধৰণৰ এণ্টি অক্সিডেণ্ট আইৰণ চুগাৰ মেগনেচিয়াম পটাচিয়াম এইবিলাক কি কৰে স্কিন হেয়াৰ ফল এইবিলাকক প্ৰটেক্ট কৰি ৰাখে এজ ৱেল এজ আপোনাৰ কি হয় যে বিভিন্ন ধৰণৰ বেমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰাত সহায় কৰে এইবিলাক পোৱা যায় ৰুটিত যিটোত মানে ফাইবাৰ ৰিচ হয় এণ্টি অক্সিডেণ্টবিলাক বেছি থাকে কিন্তু চিম্পুল কাৰ্বছত যিটো ৰাইচত পোৱা যায় আপুনি সেইবিলাক চ'ৰ্চ অতি কম পৰিমাণে পোৱা যায় চ' গাইছ তাৰোপৰিও এটা কনচেপ্ট আছে গ্লাইচামিক ইনডেক্স গ্লাইচামিক ইনডেক্স কি হয় গ্লাইচামিক ইনডেক্স এনেকুৱা বস্তু যিটো মানে আমাৰ যিটো চুগাৰ লেভেল আছে বডি সেই চুগাৰ লেভেলটো মানে এফেক্ট কৰে চ' গ্লাইচামিক ইনডেক্স যিমানে বেছি হ'ব সিমানে বডিত ইনচুলিনৰ মাত্ৰা বাঢ়ি যাব ইনচুলিন
খাই গলে ডায়াবেটিস হওয়ার চান্স বেশি থাকে। তো রুটির থাকে গ্লাইসেমিক ইন্ডেক্স গাই 62 আর 62 আর রাইসের থাকে 73। যো যিমান বেশি হবো সিমানে কি হবো গাইস, ইনসুলিনের মাত্রাটা বাড়ি যাবো। আর ইনসুলিন বাড়ি গলে বিভিন্ন ধরনের বেমার, অফকোর্স আমি জানো যে ডায়াবেটিস ইনসুলিনের পরাই হয়, সো বেমার গুলা বাড়ি যায়। তো গ্লাইসেমিক ইন্ডেক্স যদি কম্পেয়ার করা যায় তাহলে রুটির কম থাকে মানে 62 আর রাইসের থাকে 73। সো গাইস তার উপরে গ্লুটন, গ্লুটন এনে একটা বস্তু যেটা প্ল্যান্ট প্রোটিন বলে কোয়া হয় গাইস। গ্লুটন টু থাকলে মানে অ্যালার্জেটিক যেবিলাকর মানুষ অ্যালার্জির প্রবলেম থাকে সেবিলাকে রুটি টু ইমান খাব নয়, কারণ রুটিত গ্লুটন তো অল্প বেশি পরিমাণে থাকে। আর তার উপরেও রাইসত কি হয় যে ব্রাউন রাইস, সেমি ব্রাউন রাইস সেইবিলাকত এবসেন্ট মানে গ্লুটন নাথাকে, সো রাইসটো সেইকাৰণে ভাল। এতিয়া মেইন পইন্ট লৈ আহোঁ, আপুনি খাব কি, মই কম্পেৰিজনটো দিছোঁ আপুনি খাব কি। মই ডাইৰেক্ট কৈ আছোঁ গাইছ যে চাওক, আপুনি যদি ৰাইচ খাব বিচাৰে গোটেই দিন সেইটো বেয়া, যদি গোটেই দিন ৰুটি খাব বিচাৰে মানে ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ ৰুটি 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 সেইটো বেয়া। গতিকে আপুনি কি কৰিব লাগে, কাৰণ ৰাইচ কিছুমান ক্ষেত্ৰত ৰাইচটো ভাল হয় কিছুমান ক্ষেত্ৰত ৰুটিটো ভাল হয়। গতিকে আপুনি কেনে কি কৰিব যে 50-50 তেনেকৈ বইল হওক পাৰ্চিয়েলি হওক, চাপ'জ আপুনি লাঞ্চটো যদি লাঞ্চত যদি আপুনি ৰাইচ খাব বিচাৰে ইটছ অ'কে ফাইন, নাইটত আপুনি ৰুটিটো লওক। রুটি ললো ম্যাক্সিমাম তিনটা দুটার পর তিনটার ভিতর আপনি রুটি তো লোক পড়ে, সো এনেকাই আপনি ভগাই খাও। আর রাইস টু যদি রাইস টু একচুয়ালি ব্রাউন রাইস বেটার হয়, সেমি ব্রাউন রাইস ব্রাউন রাইস। আর রাইস কি হয় যে আমার ঢেঁকি যদি আছে নয় পুরো আগের দিন আসলে ঘর দিন, আজিকালি তো ধানের মেশিনে আছে, সো ঢেঁকি বিলাকত ধানটু ইউজ করার একটা ফায়দা আছে গাইস। কি হয় যে ধানটু তাত মানে গ্রাইন্ডিং করিলে যেটো মানে আমার বিভিন্ন ধরনের এন্টিঅক্সিডেন্ট ভাইটামিনস বিলাক গ্রাইন্ডিং করার মেশিনত বাইন্ডিং করিলে সেই বস্তুটো তাত ক্ষয় হয়ে যায়, সেটা কমি যায় পাওয়ারটো। সো যেটো মানে কন্টেন্ট থাকে আর ধানত এজ এ রাইস আমি পাও, তার কন্টেন্টটো যদি আপনি আগের দিন আমার ঢেঁকি বিলাকত ইউজ করা রাইসটো মানে হ্যান্ড পাউন্ডিং যা কোয়া হয় তাত মানে যথেষ্ট পরিমাণে কন্টেনমেন্টটো মানে থাকে আর যেটো মানে বুঝি পাইছেনে মই কি কৈ আছো, যে ভিটামিন ক্যালসিয়াম এইবিলাকর যেটো কন্টেন্ট থাকে এই কন্টেন্টটো ঠিক থাকে, কিন্তু মেশিনত লৈ গলে সেটো কমি যায়। সো গাইস হোয়াইট রাইস ব্রাউন রাইস বেটার হয়, কিন্তু ব্রাউন রাইসের দামটো বেশি থাকে, সো অফকোর্স হোয়াইট রাইস আপুনি খাব পারে, কিন্তু হোয়াইট রাইস আর রুটিটো মিহলাই খাব। আর যিবিলাকে ফ্যাট লস কৰিব বিচাৰে মই সেইবিলাকক কম যে আপোনালোকে দুই টাইম রুটি খাওক, তারপরে অতি সহজে আপনি ফ্যাট মানে যেটো আপনার ওয়েট লস করব লাগে ওজন কমাব লাগে সেটা আপনি অতি সহজতে করব পারিব। সো গাইস মোর ওয়েট লসের আর অলরেডি ভিডিও বনোয়া হয়েছে দুটা ভিডিও, প্রথম আপনার আপনি চ্যানেলত পাই যাব যে ওয়েট লসের কি কি বস্তু আপনি খাব না পাব আর কি কি কম করব লাগিব সেই বস্তুবিলাকর উপর ভিডিও অলরেডি আছে, সো আপনি গই ভিডিও বিলাক চাব পারে। তার উপরে ওয়েট গেনের উপর তো ভিডিও আছে, মোর লিঙ্ক বিলাক ডেসক্রিপশন পাই যাব আপনি। সো গাইস আজিলৈ ইমানেই, যদি ভিডিওটো ভাল লাগিছে লাইক এটা করক, শেয়ার করক এন্ড সাবস্ক্রাইব করব না পড়ব।